ভাল পাওঁ তোমাক। সেইবাবে হয়তো কাষত থাকিলে হৃদয়খনে হেৰুৱাই পেলাই স্থিৰতা। ভাষাহীন আৱেগত শব্দহীন হৈ পৰোঁ। লাজৰ আৱৰণখনেও ঢাকি পেলাই অজানিতে মাথো মৌনতা খংকি কৰি তোমাৰ কাষত বহি থাকোঁ এজনী প্ৰেমিক চৰাই হৈ। ক'বলৈ কথা বহুতেই আছে, কিন্তু শব্দৰে অভাৱ। মন যায় কবিতাৰ ভংগীমাৰে আৱেগবোৰ বুজাবলৈ, কিন্তু কিয় জানো তোমাৰ কাষত যোন শব্দতকৈ মৌনতাই বেছি প্ৰিয় হৈ পৰে। পাৰ কৰি দিব মন যায় এনেদৰে ঘণ্টাৰ পিছত ঘণ্টা। ভাল পাওঁ তোমাক, সেইবাবে হয়তো সময় স্তব্ধ হৈ যায় মোৰ বাবে। তোমাৰ অযথা যুক্তিবোৰো একান্তৰে মানি লওঁ, কোনো তৰ্ক নকৰাকৈ, কেৱল তোমাক আজীৱন মোৰ কৰি ৰখাৰ বাবে। ভাল পাওঁ তোমাক, সেইবাবে হয়তো আজি জোনাকো মোৰ প্ৰিয়। কিয়নো তুমি যে সংগীত ভাল পোৱা, সেইবাবে হয়তো তোমাৰ সংগীতৰ মূৰ্ছনাত মোৰ গধূলিটো জীপাল হৈ যায় একাপ চাহেৰে। প্ৰতিধ্বনি হৈ যায় তুমি ভাল পোৱা জুবিনদাৰ সেই গীতৰ কলিটিৰে। মই ভাগৰা নাই, জীৱন হেৰুৱা নাই। তোমাৰ সংগীতৰ মূৰ্ছনাত জীপাল হৈ ৰওক মোৰ প্ৰতিটো গধূলি আৰু প্ৰতিটো পুৱা, কেৱল তোমাক ভাল পাওঁ বাবে।